সময় পোৱা নাছিলোঁ সেইকাৰণে ভিডিঅ'টো দিবলৈ। আৰু আজি সেই কাপোৰযোৰ লৈ আহিছোঁ আপোনালোকৰ বাবে। ইনষ্টাগ্ৰামত 4 লাখৰ ওপৰতো ভিউজ আহিছে কাপোৰযোৰ। খুব বেছি ধন্যবাদ আপোনালোক সকলোকে। আৰু আজি কাপোৰযোৰ আপোনালোকক দেখাই দিওঁ আৰু কেনেকৈ কৰিছিলোঁ সম্পূৰ্ণ কম। ভিডিঅ'টো শেষলৈকে খালি চাই থাকিব আৰু যিসকলে পোনপ্ৰথমবাৰ মোৰ ভিডিঅ' চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো অন কৰি থ'ব। আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে অতি সোনকালে পাই থাকিব। আৰু তেতিয়াহ'লে বলক এতিয়া মই কাপোৰযোৰ দেখাওঁ কেনেকৈ কৰিছিলোঁ সম্পূৰ্ণ দেখাম। চাই থাকিব ভিডিঅ'টো শেষলৈকে। খুব বেছি ধুনীয়া কাপোৰযোৰ, মোৰে খুব বেছি ভাল লাগিছে। আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। আৰু বহুতেতো ভালো পাইছে বাৰু, ইনষ্টাগ্ৰামত মেছেজ কৰিছে বহুত ধুনীয়া ধুনীয়াকৈ। ধন্যবাদ সকলোকে ইমান বেছি মৰম দিয়াৰ বাবে। প্ৰথমতে মই মেখেলাখন দেখাই দিছোঁ। কাপোৰযোৰ সম্পূৰ্ণ ফটো দিব কৈছিলে, কিন্তু মই যিদিনা মানে কাপোৰযোৰ পিন্ধি বিয়াখনলৈ গৈছিলোঁ সেইদিনা মই ফটো মাৰিবলৈ নহ'লেই সম্পূৰ্ণ। এনেই ভিডিঅ' এটা কৰি থৈছিলোঁ আৰু ভিডিঅ'টো ইমান ভালো নহয়, কিন্তু ভিডিঅ'টোত খুব বেছি ভিউজ আহিলে। কাপোৰযোৰ এইযোৰ প্ৰথমতে মই মেখেলাখন দেখাইছোঁ আঁতৰৰ পৰা, ধৰিব পাৰিছেনে? মেখেলাখন এইটো হৈছে একদম ফ্ৰণ্টৰ যিটো দুটা জাপ দিয়া হয় তাত দিছোঁ এই দুটা ফুল, সেইডোখৰ জেগা ওলাই থাকে। আৰু এইটো দিছোঁ ছিংগুল এপাহ ফুল, মেখেলাখনত দিছোঁ টোটেল এপিনে 3 পাহ দিছোঁ এইটো ছাইডে, এইটো ছাইডে তলত 3 পাহ দিছোঁ আৰু এইটো ছাইডে দিছোঁ, এয়া 4 পাহ হৈছে মেখেলাখনত। খুব বেছি ধুনীয়া লাগিছে কাপোৰযোৰ। আৰু কাপোৰযোৰ এইখিনি যে দহিখিনি বাতি দিছোঁ, দেখিছেনে? দহিখিনি এটা এটা মণি লগাই লগাই মই মেখেলাখনতো ছেইম চাদৰখনত যেনেকৈ বনাইছোঁ মেখেলাখনতো ছেইম বনাইছোঁ তেনেকৈ। মেখেলাখনৰ বিশেষ একো নাই। আৰু এই কাপোৰটো হৈছে কাঞ্জুপাট বুলি কয়, মিক্স পাটৰ নহয়, কাঞ্জুপাটত বনাইছোঁ। মিক্স পাটত বনালে কি হয়, চাইনিং এটা নাহে, কাঞ্জুপাটত কাপোৰটো চাইনিং আহে। কিন্তু কাঞ্জুপাটৰ কাপোৰটো বনালে যদি ইস্ত্ৰি কৰি দিওঁ নহয় কিবা গুটি গুটি কোচ খোৱাবলৈ হয়। এইখন আছিলে মেখেলাখন আৰু মই এতিয়া চাদৰখন দেখাবলৈ লৈছোঁ। চাদৰখনতো ছেইমেই বনাইছিলোঁ, মেখেলাখনত যেনেকৈ ফুলখিনি বনাইছোঁ চাদৰখনতো ছেইম বনাইছোঁ। কিন্তু এটা কথা, চাদৰখনত মই ফুলবিলাক য'ত ত'ত দি দিয়া নাই, মই হিচাপ এটা কৰিহে ফুলখিনি দিছোঁ। চাদৰখনৰ কাষটো তেনেকৈ 3 পাহ দিছোঁ, এয়া দেখিছেনে? আগটো 3 পাহ দিছোঁ চাদৰখনত, এয়া 3 পাহ। আৰু ছেইম দহি বাতি দিছোঁ আৰু দেখাইছোঁ আৰু এপাহ দিছোঁ, আৰু এপাহ দিছোঁ এই পাহ দেখিছেনে? যাতে চাদৰখন যে এনেকৈ লওঁতেনে এইডোখৰত পৰাকৈ হিচাপ এটা কৰি মই এইডোখৰত দিছোঁ এপাহ, এপাহ এইডোখৰত পৰিছে আৰু এপাহ দিছে। খুব বেছি ধুনীয়া লাগিছে, চবেই সুধিছে, কিছুমানেতো বেয়াকৈও মেছেজ কৰিছে। ৰ'ব মই দেখাইছোঁ, ইয়াতে মই এডাল জুৱেলাৰী ফিটিং কৰি দিছোঁ জোনবিৰ ডিজাইনটোৰ লগত, এইটো ধৰিব পাৰিছেনে? এৰাই আহিছে, মই লগাই দিছোঁ আকৌ। মই ইমান ভবা নাছিলোঁ কাপোৰযোৰ যে ইমান ধুনীয়া হ'ব, এনেই আন্দাজি বনাইছিলোঁ, কিন্তু কাপোৰযোৰ খুব বেছি ধুনীয়া হৈ পৰিলে। এইটো দেখিছেনে? মই পিন্ধি পেলাই দেখাই দিওঁ, এনেকৈ আগত পিন্ধি ল'ব লাগিব এইটো। এইটো ডিজাইনত পৰিছিলোঁ যাতে এনেকৈ মানে হৈ যায় আৰু এইডোখৰতে পৰি যায়, তেনেকৈ বনাইছিলোঁ নিজে। সেইটো হিচাপ এটা কৰি আগতীয়াকৈ মই পিন্ধি চাই লৈছিলোঁ মানে কাপোৰযোৰ ক'ত ক'ত দিলে বেছি ভাল লাগিব। এইটো যোনবিধ ডিজাইন এডাল, বহুতে সুধি আছিলে আপুনি এইটো কেনেকৈ পিন্ধিছে, ফিক্সকৈ বনাই লৈছে নে কেনেকৈ লগাইছে, মানে ডিঙিৰ মণিডাল সুধি আছিলে। আচলতে মই এডাল, মই এইটো বাৰু একেবাৰে শেষত দেখাই দিম কেনেকৈ বনাইছোঁ, বেক কেমেৰাত মানে ভিডিঅ' এটা কৰি মই দেখাই দিম এডাল কেনেকৈ বনাইছোঁ। এডাল খুব বেছি ধুনীয়া লাগিছে। আৰু যিখিনি মই দহি বাতিছোঁ সেই দহিখিনি হৈছে ডলি সূতাৰে বাতিছোঁ মই, যিটো কয় আজিকালি জিলেলে সূতা বুলি কয়, আৰু এটা ঊল আছে সেইখিনিয়ে বতা নাই, মই এইখিনি ডলি বুলিয়ে বাতিছোঁ, ডলি সূতাটো যিটো হয় সেইটোৱে বাতিছোঁ। আৰু কিছুমানে সুধিছিলে সূতাটো ৰং যায় ক'লা পৰি যায়, মোৰ কিন্তু আজিলৈকে ডলি সূতাই দহি বাতিছোঁ, ৰং নাই যোৱা বা ক'লা পৰিও নাই যোৱা, বেয়া হোৱা নাই, এইটোৱে বাতিছোঁ। আৰু কাপোৰটোতো কৈছোঁৱে কাঞ্জুপাত হয় এইটো, কিছুমানে বেলজিয়াম পাত বুলি কয়। আৰু ইটো আগতো ছেইম মই 3টা ফুলেই বাতি দিছোঁ, ইয়াত ধৰিব পাৰিছে আপোনালোকে চাওকচোন।
দহিখিনি দেখাব বিচাৰিছোঁ কিবাহে ওলাইছে। এইখিনি দহিখিনি কাপোৰযোৰ আচলতে জাপি থৈছিলোঁ যে অলপ দহিবিলাক কোচ খাই গৈছে, অকণমান এনেকৈ উলিয়াই থ'লে ভাল হৈ যায় আৰু। এইখিনি দহিখিনি ডাবল দুটা লেয়াৰত দহি পাতিছিলোঁ। ইয়াৰো ভিডিঅ' মই দিয়া আছে, আপোনালোকে হেৰিয়ত গৈ চাব পাৰিব, তলত দিয়া আছে। খুব বেছি এযোৰ ধুনীয়া কাপোৰ, এযোৰ কমপ্লিট ডিজাইন মোৰ ভাগৰ। আচলতে মোৰ এটা জোনবেৰি আছিলে, ভাবিছিলোঁ অকণমান আনকমন কিবা কাপোৰ এযোৰ কৰি পিন্ধো, আৰু সেই জোনবিৰিটো চায়ে মই ফুলটো বনাইছিলোঁ। ফুলটো জোনবিৰিটোত অলপ গোটা গোটা আছিলে, মই এইটো পাত পাতকৈ দিছোঁ ছাইডকেইটা। আৰু কাপোৰযোৰো বহুতে অৰ্ডাৰ দিছে, আচলতে মোক ক্ষমা কৰিব, মই ইমানখিনি অৰ্ডাৰ ল'ব নোৱাৰোঁ। আচলতে দুটা বাচ্চা আছে, ঘৰৰ কাম বন কৰি মানে ইমানখিনি অৰ্ডাৰ ৰাখিব পৰা নাই। পাছলৈ পাৰিব পাৰোঁ, কিন্তু এতিয়া নাই পৰা। সেইকাৰণে সকলো আৰু সকলোকে ইনষ্টাগ্ৰামত সকলোক কৈছোঁ, মেছেজটো ৰিপ্লাই দিব পৰা নাই মই। ইমানখিনি কমেণ্টৰ ৰিপ্লাই দিবলৈ সহজ নহয়, মানে গুচিও যায়, কমেণ্ট বিচাৰি ফুৰিবলগীয়া হয়, তেনেকুৱা হয়। আৰু মই ইনষ্টাগ্ৰামটো একেবাৰে নতুন হয়, ইমানকৈ চলাব নাজানো অৱশ্যে, সেইকাৰণে বেয়া নাপাব যিখিনি ৰিপ্লাই দিয়া নাই। আৰু লগতে কৈ দিওঁ, বহুতে সুধি আছিলে কাপোৰযোৰ কি কৰিছিলে, এম্ব্ৰইডাৰী কৰিছিলে নে ফেব্ৰিক কৰিছিলে। কাপোৰযোৰ ফেব্ৰিক কৰা, এম্ব্ৰইডাৰী নহয়, কমপ্লিট ইয়াত ফেব্ৰিক কৰাই আছে, এম্ব্ৰইডাৰী নাই কৰা। আৰু দহিখিনি লগাওঁতেনে মই এই দহিখিনি গুৰিত এটা এটা গল্ডেন কালাৰ মণি লগাই দিছোঁ, আপোনালোকে ধৰিব পাৰিছেনে, ফেব্ৰিক কৰাহে, এম্ব্ৰইডাৰী নহয়। আৰু মই লগতে ব্লাউজটো দেখাই দিম। এই কাপোৰযোৰৰ ব্লাউজটো আছিলে বগা, কিন্তু মই অকণমান কনট্ৰাষ্ট কৰি পিন্ধিব বিচাৰিছিলোঁ, কাৰণে ইয়াত মানে যিটো ব্লাউজ আছিলে সেই ব্লাউজটো মই গল্ডেন কালাৰত পিন্ধিছিলোঁ, সেইটোও দেখাই দিম আপোনালোকক। কাপোৰযোৰ আৰু বিশেষ একো নাই, খুব ধুনীয়া এযোৰ কাপোৰ আপোনালোকক দেখালোঁ, আপোনালোকে বনাই পিন্ধিব পাৰিব। ডিজাইনটো খুব সহজ, মানে খুব এটা সহজ ডিজাইন, কিন্তু দহিখিনিৰ কাৰণে কাপোৰযোৰ হেভি হৈ গৈছে আৰু। আৰু এতিয়া দেখাবলৈ লৈছোঁ ব্লাউজটো। বহুতে সুধি আছিলে ব্লাউজটো মানে কি কাপোৰ চিলাইছিলে, ব্লাউজটো ভালকৈ দেখাই দিছোঁ। ব্লাউজটো কাপোৰটো কি হয়, এইটো এটা শাড়ী কাপোৰ আছিলে, মই মিছোৰ পৰা এখন শাড়ী লৈছিলোঁ, গল্ডেন কালাৰ হয়, সেই শাড়ীখনৰ কাপোৰটো পৰা চিলাইছোঁ। কাপোৰটো অলপ মানে কিবা নুনি কাপোৰৰ গতে দেখি, মানে হেৰিটো ছফ্ট নহয়, নুনি টাইপৰ অলপ। আৰু এই ব্লাউজটো পূৰা মই ডিপ দিছোঁ, ব্লাউজটো ধৰিব পাৰিছেনে, পূৰা ডিপ দিছোঁ। আৰু পিঠিফালে মই এইডাল লটকন লগাই দিছোঁ, ধৰিব পাৰিছেনে, এইটো টাইপ লটকনটোত মই এনেকৈ মণি লগাই লগাই দহি পাতি দিছোঁ, দুটা লটকন লগাই দিছোঁ, কাৰণে ব্লাউজটো খুব বেছি হেভি হৈ গৈছে অকণ লটকনকেইটাৰ কাৰণে। আৰু যিটো ফ্ৰণ্ট ছাইড হয়, যিটো ফ্ৰণ্ট ছাইড হয়, ফ্ৰণ্ট ছাইডটো ধৰিব পাৰিছেনে, আচলতে মই ব্লাউজত হুপ লগাবলৈ নহ'লে এইটো অলপ মানে ভি টাইপৰে হয় আৰু ডিজাইনটো। আৰু ব্লাউজটো মই নিজে চিলোৱা হয়, কাৰণ মই ব্লাউজো চিলাওঁ, কাপোৰ কানি চব চিলাওঁ, মানে এইটো নিজে চিলোৱা হয়। আৰু কাপোৰযোৰ আপোনালোকক কমপ্লিট ক'লোৱেই, কেনেকৈ বনাইছিলোঁ কি কৰিলোঁ সকলো ক'লোঁ। আৰু এতিয়া মই কাপোৰযোৰ কেনেকৈ ফেব্ৰিকখিনি কৰিছিলোঁ, ফুলটো কেনেকৈ আঁকিছিলোঁ বা কেনেকৈ কেনেকৈ কৰিলোঁ সকলো আপোনালোকক এতিয়া দেখাই দিম। ভিডিঅ'টো শেষলৈকে চাবলৈ সেইকাৰণে কৈছিলোঁ, এতিয়া চাব, আপোনালোকক দেখাই দিম মই কেনেকৈ কৰিছিলোঁ। আৰু এইটো যে এইটো মই ভিডিঅ'টো একেবাৰে শেষত লগাই দিম, কেনেকৈ বনাইছিলোঁ মই এডাল লগাই পেলাই। আৰু এতিয়া মই আপোনালোকক জোনবিৰিটো কেনেকৈ লগাইছিলোঁ দেখাই দিছোঁ। প্ৰথমতে ধৰিব পাৰিছেনে, এয়া দহি বাতি বাতি ল'লোঁ, দহিটো মানে ওচৰত এআঙুলমানৰহে ডিফাৰেঞ্চ আছে, ওচৰতে বাতিছোঁ। আৰু এইটো দেখিছেনে, মণিখিনি মই এটা এটাকৈ এইটো মাজত চিলাই চিলাই দিলোঁ প্ৰথমতে, এয়া দেখিছে। তাৰপিছত এইডোখৰ পৰা ষ্টাৰ্ট কৰি আনিলোঁ দীঘলকৈ এডাল ৰছী, ৰছীটো মণিখিনি লগাই দি এইডোখৰ মণিটো এনেকৈ ৰছীখিনি গাঁঠি দি পেলাই এডাল লগাই দিছোঁ। এডালটো য'তে ত'তে পায়ে, দোকানত বিচাৰিলে পোৱা যায়, মণি সোণাৰী দোকানবিলাকত। বিশেষ একো নাই, দেখিবলৈ খালী হেভি লাগিছে, ধুনীয়া মানে বস্তুটো আনকমন লাগিছে, কাৰণে বহুত বেছি হেভিও লাগিছে দেখিবলৈ। এইটোৱে বিশেষ একো নাই, এডালৰ মণিখিনি কথাতে কয়।
আজিলৈ আহিছোঁ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে মোৰ ফালৰ পৰা অশেষ ধন্যবাদ থাকিল।